নমস্কাৰ বন্ধু বান্ধৱীসকল, জেচিম 786 ব্লগত আপোনালোকক স্বাগতম। আপোনালোকৰ কি খবৰ? মোৰ ভালে। আজি আৰু এটা নতুন ৰেচিপি আপোনালোকৰ মাজত আগবঢ়াম। মই ৰেডি কৰি লৈছোঁ বস্তুখিনি। অলপ ভিডিঅ'টো আৰম্ভ কৰিম। এয়া হৈছে লোকেল মুৰ্গী। এয়া চাওঁ, মই ফ্ৰিজত থৈ দিছিলোঁ, সেইকাৰণে আইচ হৈ আছে, অকণমান গোট মাৰি আছে। আৰু ইয়াত হৈছে আপোনাৰ কেঁচা পিঁয়াজ কাটি লৈছোঁ 4টামান, আদা নহৰুৰ পেষ্ট, অকণমান খাৰা লং ইলাচি আৰু তেজপাত, আৰু এয়া চাহৰ আৰু অকণমান মছলা, চিকেন, মিট, গৰম মছলা। বস্তুখিনি গোটেই ৰেডি কৰি লৈছোঁ। এয়া প্ৰেছাৰ কুকাৰ উঠাই দিছোঁ, ইয়াত অইল দি দিম। এতিয়া বনাম কি আপোনালোকক মই ক'ম, অলকচোন ভিডিঅ'টো চাই থাকিব। এতিয়া ইয়াত মই ৰিফাইন দি দিম অইল, আপোনালোকে যিকোনো ব্যৱহাৰ কৰিব পাৰে। মই ৰিফাইন দিছোঁ। অইলটো গৰম হৈ গৈছে, এতিয়া ইয়াত মই খাৰা লং ইলাচিখিনি দি দিম, তেজপাত কেইটা দি দিম, এয়া কেঁচা পিঁয়াজ দি দিম, পিঁয়াজখিনি অকণমান ৰঙা ৰঙা হৈ গৈছে। এতিয়া ইয়াত মই আদা নহৰু পেষ্টটো দি দিম, এতিয়া ইয়াত মই মছলা দি দিম, হালধি দিম, এয়া জিৰা দিম, হালধি মই 1.5 চামুচ দিছোঁ, জিৰা দিম 3 চামুচ, এয়া ধনিয়া 3 চামুচ, নিমখ, নিমখটো আপোনালোকৰ যিখিনি প্ৰয়োজন অকণমান দিছোঁ, কাৰণ ইয়াত মই চাউল দি দিম। অকণমান জলকীয়াৰ গুটি দি দিম, এতিয়া ইয়াত মই মাংসখিনি দি দিম, এতিয়া ইয়াত মই অকণমান গৰম মছলা দি দিম, আপোনালোকে দিব 1 চামুচ, চিকেন মছলা দিম অকণমান, চিকেন মছলা আপোনালোকে 1 চামুচ দিব, অকণমান চাহী গৰম মছলা দি দিম, দি ভালদৰে লৰাব, অলপটো খুব ধুনীয়া। এইখিনি হৈ গৈছে, মাংসটো অকণমান অকণমান সিজিছে, এতিয়া ইয়াত মই চাউল দি দিম। আপোনালোকে চাউলটো যিকোনো ল'ব পাৰে, মই চোনা চাকি লৈছোঁ, আপোনালোকে জহা চাউলো ল'ব পাৰে। এতিয়া গোটেইখিনি ভালদৰে আপোনালোকে লৰাই দিব, চাউলটোৰ লগত গোটেইখিনি মিলাব লাগিব। এতিয়া ইয়াত মই পানী দি দিম, আপোনালোকে জোখৰ পানী দিব। এতিয়া ঢাকনি লগাই দিম, এটা চিটি মাৰিলে অফ কৰি দিম, এয়া চিটি মাৰিলে। এতিয়া মই কুকাৰৰ ঢাকনি খুলি দিম আৰু আপোনালোকে নিশ্চয় গম পাব মই কি বনাইছোঁ। এয়া হৈছে ৰঙা চিমনি বুলি কওঁ, ৰেড পোলাও। এয়া চাওক, কালাৰটো খুব ধুনীয়া হৈছে, নিশ্চয় গম পাইছে এইখিনি গৰম গৰম খাই কেনেকুৱা লাগিব কালাৰ চাই। ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে মোক কমেণ্টত জনাব, লগতে জেচিম 786 ব্লগত আপোনালোকে ছাবস্ক্রাইব কৰি দিব। আজিলৈ বাই বাই।